নমস্কার সকলকে স্বাগত জানাইছো মই আন এটা ভিডিও লৈ ইয়া দেখিছে নহয় আমি আহিছো আজি মেলা সাবলৈ ধুনিয়া ধুনিয়া জুমকা সকসুন এফালে কি ধুনিয়া ধুনিয়া জুমকা ইয়াররিংস রবর সকল পোৱা যায় এখন দোকানত ডিগবৈ কার্মেল ফিল্ডত হৈছে আৰু আমি তাত লৈ আহিছো আজি ইয়া সকসুন জুমকাবোৰ কি ধুনিয়া ধুনিয়া ক্লিপ আৰু ইয়া সব ডাঙৰ ডাঙৰ জুমকা খুব কম মূল্যত দিয়া হৈছে ৰেহাই মূল্যত জুমকা ধুনিয়া ধুনিয়া এইফালে চাওক আৰু এতিয়া আমি কৌশিকেবোৰ ট্ৰেইনত উঠো বোলা তেতিয়াহ'লে ট্ৰেইনত লগতে ময়ো উঠিছোঁ এয়া চাওক ট্ৰেইনত উঠিলোঁ খুব ফূৰ্তি কৰিলে গোটাই খুব ভাল পালে মোৰো ভাল লাগিল দেই আগতো উঠিছোঁ আগৰ এবাৰতো আৰু আজিও উঠিছোঁ খুবেই ভাল লাগিল খুব ফূৰ্তি কৰিলোঁ আৰু এতিয়া এয়া চাওক দোকানবোৰত কি কি বিকিছে মানে সকলো আৰু এয়া চাওক বিভিন্ন ধৰণৰ খেলা ধূলা আহিছে সকলো আছে এতিয়া আমি চাৰ্কাছ চাবলৈ যাম ইয়াত দেখিছে নহয় 15 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে আজি আমি 29 তাৰিখে আহিছোঁ এই চাৰ্কাছলৈ আমি টিকেট কাটি সোমালোঁ এতিয়া দেখিছেই নহয় এয়া চাওক কি ধুনীয়াকৈ এতিয়া দেখাব চাৰ্কাছ এতিয়া মই হেৰি বহুত দিন চাৰ্কাছ চোৱা নাছিলোঁ দেই মই সৰুতে চোৱা এবাৰ মই জনীয়ে ইমান যে ৰিক্স লৈ পেলাই আমাক দেখাইছে চাওক মানে পইচাকেইটা যে অথলৈ যোৱা নাই সেইটো মানে চাৰ্কাছখন চালেহে গম পাব বহুতখিনি মানে দেখাইছে চব ওপৰত উঠিছে কেনেকৈ হাত নধৰাকৈ ধৰি আছে বহি আছে ধুনীয়াকৈ
এতিয়া চকুজোপা পাই পেলাই চাপ মাৰিছে, বহুতে ডেঞ্জাৰ দেই, বহুত ৰিক্স লৈ পেলাই কৰিছে। এয়া চাওক, এতিয়া ডান্স ষ্টাৰ্ট হৈ গ'ল, ডান্স কৰিছে। বহুত ভিড় হৈছে দেই, আজি লাষ্ট ডে, বহুত ভিড় হৈছে। এইয়া গগৈনী কাপোৰ লৈছে দেই বাইদেউৰ পৰা। এতিয়া মই এইযোৰ চাইছোঁ, কি কৰোঁ, লওঁ নে নলওঁ। এইযোৰ চাওক, ভাল লাগিবনে নাই, এইটো
ধুনীয়া ধুনীয়া কাপোৰ ইফালেও আছে, গোটেইখন দোকান। বাকি জিম গেছি আর ফল দিছে আর পাইছে বোলে, চাউলে খতম হৈ গৈছে বুলি কৈছে। কেলে ডাবল দিছে যে ইমান? কিয় দিছে একেবাৰতে ইমানখিনি?